নমস্কাৰ, মই কল্পিতা। আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই একেবাৰে সহজকৈ কৰিব পৰা এটা ফেব্ৰিক পেইণ্টিঙৰ ফুলৰ ডিজাইন লৈ আহিছোঁ। আৰু যিসকলে যদি কোনোবাই নতুনকৈ শিকে তেওঁলোকে এইটো ফুল বনাব পাৰে, একেবাৰে সহজ হয় আৰু ইয়াতে কোনো ধৰণৰ ড্ৰেছিঙৰ কাম নাই, একদম চিম্পল হয় কিন্তু দেখিবলৈ বিৰাটে ধুনীয়া লাগিব। আৰু চকচোন ফ্ৰেণ্ডছ, মই তাৰ কাৰণে কি কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাব বুলি মই আশা কৰিছোঁ। আৰু এইখিনি কৰোঁতে মই ব্যৱহাৰ কৰিছোঁ এডাল ফ্লেট ব্ৰাছ, আপোনালোকে ৰাউণ্ড ব্ৰাছো ল'ব পাৰে আৰু য়েল্ল' গ'ল্ডেন য়েল্ল' যিটো কালাৰ হয় সেইটো লৈছোঁ। ইয়াতে মই ষ্ট্ৰকডাল 5 বাৰ ব্যৱহাৰ কৰিছোঁ, 5 বাৰ মই দিছোঁ এটা ফুলৰ পাহিত আৰু ওপৰৰ পৰা তললৈ কৰিছোঁ ষ্ট্ৰকডাল। আপোনালোকে যদি মন কৰিছে তেতিয়াহ'লে ধৰিব পাৰিব। আৰু এতিয়া মই গ্ৰীণ কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু গ্ৰীণ কালাৰেদি মই ফুলৰ ঠাৰিডাল আৰু পাতখিনি দেখুৱাম। ইয়াতে মই ব্যৱহাৰ কৰিছোঁ এডাল সৰু 2 নম্বৰৰ ৰাউণ্ড ব্ৰাছ। আৰু এইখিনিতে কৈ থওঁ, কোনোবাই যদি নতুনকৈ ফেব্ৰিক পেইণ্টিং শিকিছে তেতিয়াহ'লে প্ৰথমতে কটন কাপোৰত শিকিব, তেতিয়া পানীটো দিব নালাগে, ডাইৰেক্ট কালাৰ ইউজ কৰি পেলাই কৰিব, নহ'লে স্প্ৰেড হৈ যোৱা, কালাৰটো স্প্ৰেড হৈ যোৱা এটা চান্স থাকে। আৰু পিছলে পিছলে যেতিয়া হাতত কণ্ট্ৰল আহি যাব, কালাৰত কণ্ট্ৰল আহি যাব, তেতিয়া আমি নেক্সট তেতিয়া আমি যিকোনো ধৰণৰ ফেব্ৰিক বা যিকোনো ধৰণৰ কাপোৰত ট্ৰাই কৰিব পাৰোঁ। এতিয়া চাওকচোন ফ্ৰেণ্ডছ, এইখিনি মোৰ কালাৰখিনি কৰা হৈ গৈছে আৰু মাজত মই মাত্ৰ পাৰ্পল কালাৰ দি পেলাই 3টা সৰু সৰু ষ্ট্ৰক দি দিছোঁ। ইমান মৰম লাগিছে চাওকচোন ফুলখিনি। আৰু এইধৰণে যদি আমি বহুতখিনি ফুল আঁকি লওঁ বা কালাৰ কৰি লওঁ দেখিবলৈ বিৰাটে ধুনীয়া লাগিব। আৰু এইখিনি মই একদম কম সময়ত কৰা হৈছে। এনেকুৱা ধৰণৰ ফুলৰ ডিজাইন আপোনালোকে যিকোনো ধৰণৰ চাদৰৰ আঁচল বা আপোনালোকে ফ্ৰণ্টত দিব পাৰে, যিকোনো ধৰণৰ কুৰ্তিটো দিব পাৰে। ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যিসকলে নতুনকৈ চাই আছে মোৰ কাম আজি, তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু তেতিয়াহ'লে মোৰ ইয়াক কাম কৰা হৈ গৈছে প্ৰায়। এতিয়া চাওঁচোন আহক ইয়াৰ আজি ফাইনেল লুকটো কেনেকুৱা হৈছে। ভিডিঅ'টো আপোনালোকে ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত, নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।